নমস্কাৰ বিহুৰ ছিজন গতিকে আপোনালোককতো বহুত কালেকশ্যনৰ প্ৰয়োজন হৈ আছে আৰু সেইকাৰণে আপোনালোকৰ বাবে মাষ্টাৰনাছ কালেকশ্যনে বিভিন্ন ধৰণৰ কালেকশ্যন লৈ আহিছে আৰু ভিডিঅ' যিমান পাৰোঁ সোনকালে দি থাকিম তাৰ মাজতে এটা আনবক্সিং ভিডিঅ' আপোনালোকৰ আগলৈ প্ৰস্তুত কৰিলোঁ কি কিনো আহিছে কি কি ৰিষ্টক হৈছে মই গোটেইখিনি ভিডিঅ'ৰ জৰিয়তে দেখুৱাব চেষ্টা কৰিছোঁ তাৰোপৰি বহুত কালেকশ্যন থাকি গ'ল আহক ভিডিঅ'টো চাওঁ নমস্কাৰ মই মাছান আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা সৰু ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যিহেতু আপোনালোকে বিহুৰ কাৰণে চেল ভিডিঅ'বোৰ পাই আছে আৰু চেল ভিডিঅ'ৰ কাৰণে আপোনালোকৰ কাৰণে বিভিন্ন ধৰণৰ বিভিন্ন কালেকশ্যন অনা হৈছে সোনকালে ভিডিঅ'বোৰ লৈ আহিম এটা আনবক্সিং ভিডিঅ' দেখুৱাইছোঁ বহুত ধৰণৰ মুঠি খাৰু আহি গৈছে মুঠি খাৰু আপোনালোকে পাই আছে আৰু এটা নতুন ডিজাইনৰ মুঠি খাৰু আহিছে এয়া ডিজাইনটো চাওকচোন তিনিটা খিলি খাৰু অকণমান ডাঙৰ সাইজত মুঠি খাৰু আহিছে মুঠি খাৰু কিমান ডিজাইনৰ আহিছে সকলো দেখুৱাই দিম আনবক্সিঙৰ কাৰণে এইটো দেখুৱাইছোঁ চাওকচোন কিমান ধুনীয়া এটা ডিজাইন আহিছে আৰু যিসকলে আজি এই আনবক্সিং ভিডিঅ'ৰ পৰা বুকিং কৰে এনে এইটো যোৰা চাওকচোন অফাৰতে 550 আছিলে যোৰা ডাঙৰ সাইজৰ হ'ব আৰু যিসকলে আনবক্সিং ভিডিঅ' চাই কিনে বুক কৰে তেওঁলোকে আৰু এটা মাত্ৰ 500 টকাত ল'ব পাৰিব শিপিং ফ্ৰী 500 টকাত ল'ব পাৰিব সোনকালে বুকিং কৰি ল'ব 500 টকা শিপিং ফ্ৰীত এই মুঠি খাৰুযোৰ ল'ব পাৰিব তাৰোপৰি বলমণি আপোনালোকে বহুতে বিচাৰি আছিলে বলমণিটো আহিছে সেইবোৰ ভিডিঅ' দেখুৱাই দিম এটা নতুন কালাৰ আহিছে বলমণি এয়া চাওক বলমণি নতুন কালাৰ এটা আছে য়েলো কালাৰ 1 বল 5 বল 3 বল গোটেইকেইটা পাই যাব এই চাওক 5 বলৰ প্ৰাইচ 399 অফাৰ প্ৰাইচ বাকি প্ৰাইচ জানিবলৈ আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব এইবোৰ বহুত কালেকশ্যন আহিছে তাৰোপৰি এই চাওক এটা কালেকশ্যন বহুত বিচাৰি থকা কালেকশ্যন বহুত ৰিষ্টক হৈ গৈছে আৰু ইয়াৰে কোৱান্টিটিও আহি গৈছে যিসকলে ল'ব বিচাৰি আছিলে ল'ব পাৰিব ইয়াৰে জানে আপোনালোকে এই কালেকশ্যনটো খুব বিচাৰি থকা এটা কালেকশ্যন ইয়াৰিংছ লগত আছে যিসকলে ল'ব বিচাৰি আছিলে ৰিষ্টক হৈছে ল'ব পাৰিব ৰিষ্টক হোৱা কালেকশ্যন দেখুৱাই দিছোঁ আপোনালোকে বুক কৰি ল'ব পাৰিব তাৰোপৰি মুঠি খাৰু নতুন ডিজাইন আহিছে এয়া ভিডিঅ'ত সোনকালে দেখুৱাই দিম এইবোৰ মুঠি খাৰু নতুন ডিজাইন আহি গৈছে ষ্টনৰ খাৰু বিচাৰি আছিলে ষ্টন খাৰু ধুনীয়া ধুনীয়া ডিজাইন আহি গৈছে এয়াও আপোনালোকে ভিডিঅ'টো দেখাই পাব তাৰোপৰি অকণমান ওপৰৰ পৰা দেখুৱাই দিছোঁ এয়া চাওক ষ্টন খাৰু ডিজাইন আহি গৈছে খুব ধুনীয়া ধুনীয়া ডিজাইন সব সাইজৰে ডিজাইন আহি গৈছে আৰু এটা ৰিষ্টক হোৱা কালেকশ্যন দেখুৱাইছোঁ কাৰণ বহুতে বিচাৰি আছিলে ৰিষ্টক হোৱা কালেকশ্যন সকলোৰে লগত ইয়াৰিংছ আছে জাষ্ট মই ৰিষ্টক হোৱা বুলি ভিডিঅ'টো দি দিছোঁ কাৰণ সকলোকে পাৰ্চনেলি ৰিষ্টক হোৱা বুলি জনাই থাকিব সম্ভৱ নহয় এইটো চাওক ইয়াৰ লগত ইয়াৰিংছ আছে টপ ইয়াৰিংছ আছে যিসকলে ল'ব বিচাৰিছিলে আপোনালোকে এতিয়া বুক কৰি ল'ব পাৰিব আৰু এটা ৰিষ্টক হোৱা কালেকশ্যন আহিছে লুকা পাৰা সেটটো বহুত বিচাৰি থকা এটা কালেকশ্যন যিসকলে বিচাৰি আছিলে আপোনালোকে ল'ব পাৰিব ৰিষ্টক হৈছে এইবোৰ সকলোৰে ইয়াৰিংছ আছে যিহেতু ভিডিঅ'ৰ দ্বাৰা দেখুৱাইছিলোঁৱে সেইকাৰণে আৰু কমপ্লিট কেনেকুৱা কি হয় বুজাই থকা নাই যিসকলে ল'ব বিচাৰি আছিলে ল'ব পাৰিব ইয়াৰিংযোৰ হেণ্ডিঙত আছিলে এইবোৰ চাওক পুৰা ডাব্বা ডাব্বা ৰিষ্টক হৈ গৈছে কিন্তু সোনকালে বুকিং কৰিব হয়তো বিহুৰ টাইমলৈ শেষ হোৱালে আপোনালোকে নাপাবও পাৰে গতিকে মই আনবক্সিং ভিডিঅ' এইকাৰণে দি দিছোঁ যিসকলে সোনকালে বিচাৰি আছিলে আপোনালোকে ইয়াতে বুকিংসমূহ কৰি ল'ব আৰু এটা প্ৰডাক্ট নতুনকৈ আহিছে কাৰণ এই প্ৰডাক্টটো বহুতে বিচাৰি আছিলে কাৰণে এইটো দেখুৱাই দিছোঁ এইটো চাওক এটা খুব ধুনীয়া ফেঞ্চিত ইয়াৰিংযোৰ টপত থাকিব আৰু যিসকলে এই আনবক্সিং ভিডিঅ' চাই সোনকালে বুকিং কৰে তেওঁলোকে এই ছেটটো মাত্ৰ 530 টকাতে ল'ব পাৰিব মাত্ৰ 530 টকা শিপিং ফ্ৰীত ল'ব পাৰিব আৰু কেইটামান ইমান ধুনীয়া বস্তু আহিছে এয়া চাওক এইকেইটা চাগে ভিডিঅ' দেখুৱাবই নাপাম কি বস্তু চাই লওকচোন বাৰু খুব ধুনীয়া ক্ৰিষ্টেলৰ ব্ৰেচলেট আহিছে বিশেষকৈ বিহুত গিফ্টৰ কাৰণে বহুত ধুনীয়া হ'ব এনেকুৱা ধৰণৰ বিৰাট ধুনীয়া এটা বক্স থাকিব এনেকৈ এইটো পোষ্ট কৰি দিলেই খোলা যাব চাওকচোন ইয়াৰ কালাৰফুল হয় ক্ৰিষ্টেলটো কালাৰফুল হয় খুব ধুনীয়া সকলোৱে পিন্ধিব পাৰিব এই চাওক বহুত ধুনীয়া কালাৰ বহুতকেইটা আছে এই চাই লওক এইটো এটা কালাৰ আছে ধুনীয়া এটা বক্সত থাকিব গিফ্ট কৰিবৰ কাৰণে বিৰাট ধুনীয়া হ'ব এই চাই লওক প্ৰাইচটো ইয়াৰে জনাই দিছোঁ যদি কোনোবাই ল'ব বিচাৰিছে ইয়াৰ মূল্য আহিব মাত্ৰ 130 ৰুপিজ 130 ৰুপিজত পাব এইটো এটা কালাৰ আছে ক্ৰিষ্টেলৰ হয় খুব ধুনীয়া লাগিব এইটো এটা কালাৰ আছে কালাৰকেইটা গোটেইকেইটা বহুত ধুনীয়া ধুনীয়া কালাৰ এইটো এটা যদি কাৰোবাক গিফ্ট কৰিব বিচাৰে মই এডাল পিন্ধিয়ে আছোঁ গিফ্ট কৰিব পাৰিব মাত বিহুৰ কাৰণে গিফ্টৰ কাৰণে বিৰাট ধুনীয়া বস্তু আহিছে এই চাওক এইবোৰ হৈছে গিফ্টৰ কাৰণে বিৰাট ধুনীয়া ধুনীয়া বস্তু আহিছে যিখিনি য়ং ছোৱালী হয় তেওঁলোকক গিফ্ট কৰিব পাৰিব এই চাওক বক্সকেইটা খুব মৰম লগা এটা ঘড়ী হয় এই ঘড়ীটো চাওক ইয়াৰ লগত এটা ইয়াৰিংছ ফিংগাৰিং এটা থাকিব এনেকুৱা ধৰণৰ ফিংগাৰিং এটা থাকিব এইটো ঘড়ীটো থাকিব এইটো এয়া ঘড়ীটো ইয়াত টাচ কৰি দিলেই জ্বলি উঠিব এনেকৈ টাচ কৰি দিলে
জৰি উঠিব যিখিনি সৰু ছোৱালী হয় তেওঁলোকক গিফ্ট কৰিব পাৰিব এই দুটা হৈছে ব্ল্যাক কালাৰ সিলভাৰ আৰু ব্ল্যাক কালাৰত আছে এটা আপোনালোকে বিচাৰে 300 টকাৰ কপাৰ বেস গোল্ড পলিশৰ ৰেগুলাৰ পিন্ধিব পৰা কালেকশন এইটা ল'ব পাৰিব আহি গৈছে ডিজাইন কেইটা বহুত কেইটা ডিজাইন আহি গৈছে যেটোৱে লাগে হেটোৱে স্ক্ৰিনশ্বট লৈ ল'ব যেটোৱে লাগে হেটো স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ উপৰিও বাউটি ষ্টক হৈছে যিসকলে বাউটি বিচাৰি আছিল বিভিন্ন ধৰণৰ বাউটি ডিজাইন আহি গৈছে সকলো মই দেখুৱাই দিম বাৰু বাউটি আহি গৈছে বাউটি মুঠি খাৰু অন্য ডিজাইন আহি গৈছে আৰু আপোনালোকক কিছুমান বিভিন্ন ধৰণৰ নতুন ডিজাইনৰ সেট আহিছে হেপুৰটো দেখুৱাই দিম এবোৰ সব বিভিন্ন ধৰণৰ ডিজাইনৰ সেট আহি গৈছে ইয়াৰ উপৰিও যিখিনি কম দামৰ টাৰ্কিশ লুকৰ জুৱেলাৰী আছিল সেয়াও ষ্টক হৈ গৈছে ভিডিঅ'ৰ দ্বাৰা দেখুৱাই দিম ভিডিঅ'ৰ দ্বাৰা সকলোবোৰ দেখুৱাই দিম আনবক্সিং ভিডিঅ'ত যদি কোনোবা ভাল লাগি ল'ব খোজে ল'ব পাৰিব এয়া টাৰ্কিশ লুকৰ এইবোৰ জুৱেলাৰী কম দামত আহি গৈছে এইবোৰ আকৌ দাম মাত্ৰ 299 আছিল আৰু এটা ডিজাইন আহিছে যিটো ডিজাইনে ল'ব খোজে লৈ ল'ব পাৰিব এইটো এটা ডিজাইন হৈছে ভিডিঅ'ত সকলোবোৰ দেখুৱাই দিয়া হ'ব জাস্ট আজি এটা আনবক্সিং ভিডিঅ' দিলোঁ আৰু আপোনালোকে নতুন কালেকশ্যনৰ ভিডিঅ' পাই থাকিব ভিডিঅ'সমূহ চাই থাকিব আজিলৈ এৰিছোঁ ধন্যবাদ